APSC Kelenkari Todonto Behoto Ase at the SITৰ Jerar Honbukinobo, Dui Rasputrito Bikoya, CIDৰ Kardjelet Hajir Hobo APS Faruk Ahmed, APS Ohima Kulito Hajir Hobo, SITৰ Usoro, Edimeti Aroke Gaptar Kurise, Sari Rasputrito Bikoya, Gaptar Kurahuise, Osorjo Jimon Bulua, Sajahan Chorkar, Rakes Dasaru Hukoina Dasuku, Gaptar Kurahuise, Sotres Guraki Rasputrito Bikar, Birute Hondi, Sakuri Kroikorar of Hijuk. 21 গৰাকী ৰাজপত্ৰিত বিষয়াক ইতিমধ্যে নিলম্বন কৰা হৈছে। পুনৰ এবাৰ উল্লেখ কৰিছো আজি এছআইটিৰ জেৰাৰ সন্মুখীন হ'ব দুগৰাকী ৰাজপত্ৰিত বিষয়া এপিএসসি কেলেংকাৰীৰ তদন্ত অব্যাহত আছে। সিআইডিৰ কাৰ্যালয়ত আজি হাজিৰ হ'ব এপিএস ফারুক আহমেদ এপিএস অখিমা কলিতাও হাজিৰ হ'ব লাগিব এছআইটিৰ ওচৰত। ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাৰি গৰাকী ৰাজপত্ৰিত বিষয়াক। গ্রেপ্তার করা হয়েছে অসর্য জীবন বড়ুয়া সাজাহান সরকার রাকেশ দাস আর হুকইনা দাসকু গ্রেপ্তার করা হয়েছে ৩৪ গড়াকি রাজপত্রিত বিখার বিরুদ্ধে ধন্দি সাকুরি লওয়ার অভিযোগ উত্থাপিত হয়েছে ২১ গড়াকি রাজপত্রিত বিখয়াক ইতিমধ্যে নিলম্বন করা হয়েছে এপিএসসি কেলেঙ্কারি তদন্ত অব্যাহত আছে আজি এসআইটিৰ জেৰাৰ সন্মুখীন হব দুই রাজপত্রিত বিখয়া সিআইডিৰ কার্যালয়ত হাজির হব এপিএস ফারুক আহমেদ APS Ohima Kulitao Hajir Hobo SITৰ Usoro. Edimeti Aroke Gaptar Kurise, Sari Rasputrito Bikoya, Gaptar Kurahuise, Osorjo Jimon Bulua, Sajahan Chorkar, Rakes Dasaru Hukoina Dasuku, Gaptar Kurahuise. Sotres Guraki Rasputrito Bikar, Birute Hondi, Sakuri Kroikorar of Hijuk, Ekois Guraki Rasputrito Bikoya, Edimeti Nilombon Kurahuise. Purabar Lekurisu, Aji SITৰ জেৰাৰ সন্মুখীন হ'ব দুগৰাকী ৰাজপত্ৰিত বিষয়া APSC কেলেংকাৰীৰ তদন্ত অব্যাহত আছে CIDৰ কাৰ্যালয়ত আজি হাজিৰ হ'ব APS ফারুক আহমেদ APS অখিমা কলিতাও হাজিৰ হ'ব লাগিব SITৰ ওচৰত ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চাৰি গৰাকী ৰাজপত্ৰিত বিষয়া গ্ৰেপ্তাৰ কৰা হৈছে অসর্য জীৱন বৰুৱা সাজাহান সরকাৰ ৰাকেশ দাস আৰু হুকইনা দাসকু গ্ৰেপ্তাৰ কৰা হৈছে সত্রিশ গড়াকি রাজপত্রিত বিখার বিরুদ্ধে ধন্দি সাকুরি লওয়ার অভিযোগ উত্থাপিত হয়েছে ২১ গড়াকি রাজপত্রিত বিখয়াক ইতিমধ্যে নিলম্বন করা হয়েছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত